নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অসম কৃষি বিশ্ববিদ্যালয় যোৰহাটত গ্ৰেড 3 খালী হোৱা 56টা পোষ্ট সম্পৰ্কে। এই 56টা পোষ্টৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু যোগ্যতা কি লাগিব আৰু আবেদনৰ শেষ সময়সীমা কিমান সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া প্ৰথমতে আপোনালোকে চাওক, এপ্লাই কৰিব লাগিব অনলাইন মোডত আৰু টোটেল ভেকেঞ্চি হ'ল 56টা আৰু সকলোতকৈ গুৰুত্বপূৰ্ণ খবৰটো হ'ল যে লাষ্ট ডেট 12/6/2022 অৰ্থাৎ জুনৰ 12 তাৰিখলৈকে লাষ্ট ডেট আছে। যিহেতু এতিয়াও মে চলি আছে, গতিকে আপোনালোক সকলোৱে নিশ্চয় আবেদন কৰিব পাৰিব। এতিয়া নেম অফ পোষ্ট জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট আৰু নাম্বাৰ অফ ভেকেঞ্চি 27। কেটেগৰী ৱাইজ ভেকেঞ্চি আপোনালোকে চাই লওক। OBC MOBC 3টা, SCৰ 1টা আৰু STPৰ 6টা পোষ্ট। নেক্সট আহিলে STHৰ 3টা পোষ্ট, আনৰিজাৰ্ভৰ বাবে 8টা, PWDৰ বাবে 1 আৰু EWSৰ বাবে 5টা পোষ্ট। এতিয়া এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে চাই লওক। মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন অফ দ্য কেণ্ডিডেট শ্বেল বি এ বেচেলৰ ডিগ্ৰী ইন ছায়েন্স আৰ্টছ কমাৰ্চ অফ এ গভৰ্ণমেণ্ট ৰিকগনাইজ ইউনিভাৰ্চিটি। এইটো সকলোতকৈ ডাঙৰ কথা যে 3টা ষ্ট্ৰীমৰ কেণ্ডিডেটে কি কৰিব পাৰিব, এই পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব। আৰু ডিজাৰেবল কোৱালিফিকেশ্যনটো চাওক, ডিপ্ল'মা চাৰ্টিফিকেট ইন কম্পিউটাৰ এপ্লিকেশ্যন, এক্সপিৰিয়েঞ্চ ইন একাউণ্ট, এইকেইটা যাৰ যাৰ আছে তেখেতসকলে এই পোষ্টৰ বাবে আবেদন কৰিব পাৰিব। নেক্সট আহিল পে স্কেল। পে স্কেল হ'ল 14,000ৰ পৰা 49,000, লগত থাকিব GP 8,700। নেক্সট নেম অফ দ্য পোষ্ট লেবৰেটৰী এছিষ্টেণ্ট গ্ৰেড 3, নাম্বাৰ অফ ভেকেঞ্চি 12। কেটেগৰী ৱাইজ ভেকেঞ্চি চাই লওক। OBC MOBC 3টা, SCৰ বাবে 1টা, STPৰ বাবে 1টা, STHৰ বাবে 1টা, আনৰিজাৰ্ভ 4টা, PWDৰ বাবে 1টা, EWHৰ বাবে 1টা। কোৱালিফিকেশ্যন হ'ল দ্য মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন অফ দ্য কেণ্ডিডেট শ্বেল বি এ বেচেলৰ ডিগ্ৰী ইন ছায়েন্স হোম ছায়েন্স অফ এ গভৰ্ণমেণ্ট ৰিকগনাইজ ইউনিভাৰ্চিটি। পে স্কেল চাওক, আগৰটোৰ সৈতে একেই হয়, 14,000ৰ পৰা 49,000, লগত থাকিব GP 8,700 টকা। নেক্সট এজ লিমিট। এজ লিমিট হ'ল 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব 1/1/2022 তাৰিখৰ ভিতৰত। অৰ্থাৎ 2022 চনৰ 1 তাৰিখৰ ভিতৰত আপোনাৰ বয়স যদি 18 বছৰৰ পৰা 40 বছৰ, তেনেহ'লে আপোনালোকে এই পোষ্টৰ বাবে আবেদন কৰিব পাৰিব। ইয়াৰ লগতে এজ ৰিলেক্সেশ্যন থাকিব। কেটেগৰী ৱাইজ এজ ৰিলেক্সেশ্যন কেনেকৈ দিছে সেই সম্পৰ্কে জানিবৰ বাবে আপোনালোকে ডেছক্ৰিপশ্যন বক্সত মই এডভাৰটাইজৰ যিটো লিংক সেইটো দিছোঁ, তাত গৈ আপোনালোকে চাব পাৰে। এতিয়া আপোনালোকে আবেদন কেনেকৈ কৰিব, যিহেতু AAUৰ যিটো ৱেবছাইট আছে সেই ৱেবছাইটত গৈ আপোনালোকে আবেদন কৰিব পাৰিব। গতিকে আপোনালোকে আবেদন কৰিবৰ বাবে গুগলত গৈ www.aau.ac.in গৈ আপোনালোকে চাৰ্চ কৰক আৰু ইয়াত চাৰ্চ কৰাৰ পাছতে আপোনালোকে সম্পূৰ্ণ তথ্য পাব। এপ্লাই কৰিবৰ বাবে যিটো লিংক তাত সেইটোও পাব। গতিকে আপোনালোকে মোবাইলৰ পৰাই এপ্লাই কৰিব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।